জয় রাম বুলা ইমান চেষ্টা কি অথলেই যাব পাৰে ইমান পাপ কি পৃথিৱীয়ে সহ্য কৰিব পাৰে মোৰ জন্মৰ সাধনাৰে সফলতা অদূৰতে দুৰ্যোধন তুমি ৰাজেশ্বৰী আৰু মই এটি দিনহীন অন্নহীন তুমি শত জীৱিত ভাতাৰী জ্যেষ্ঠ আৰু মই শত প্ৰেতাতে মাৰি কনিষ্ঠ তোমাতে মোতে ইমান প্ৰভেদ অথচ ইমান আপুনি তুমি মোৰ মৰমৰ ভাগিন আৰু মই তোমাৰ বুদ্ধিদাতা চেনেহৰে মাতুল আৰু বেছি পৰে নাই দিগন্ত পহাৰি লহ লহ চিভা মেলি অগ্নি তীখা জ্বলি উঠিছে এটি দুটি কৰি পতংগ জাপ দিছে কাৰো সাধ্য নাই তাকে নিবাৰণ কৰে কাৰো সাধ্য নাই তাকে নিৰ্বাপিত কৰে হে হরি রাম হরি মোৰ ক্ষমানবে এফালে তেজৰ ঢৌ উঠিছে আৰু আনফালে তই গীতৰে ৰাগিনী তুলিছ মৃত্যুৱে মুখ মেলি খেদি আহিছে আৰু আনফালে তই সংগীতৰে সুধা ঢালিছ ভকত চলনি হেব ধাৰি হেব ধাৰি তই ঠিক কৰিছ
তই ঠিক কৰিছ তই তই আনন্দ কৰি অলপতে হস্তিনাপুৰী জয় দুৰ্যোধনে জয় গুৰুকুলে জয় তই উৎসৱ কৰে তই মহোৎসৱ কৰে তই উৎসৱ কৰে মামা মামা কিহৰ উৎসৱ মামা কিহৰ উৎসৱ এই যুদ্ধ জয়ৰ উৎসৱ শৈল্য এই যুদ্ধ জয়ৰ উৎসৱে কি কৈছা মামা কৈছো আজি দ্ৰোণাচাৰ্যই কৌৰৱৰ গৌৰৱ ৰক্ষা কৰিছে আৰু পাণ্ডৱে বিভংগে পলাইছে দ্ৰোণাচাৰ্য আৰু নাই মামা ধৃষ্টদ্যুম্নৰ হাতত নিহত আমি পৰাজিত তুমি সুন্দৰ মিছা কথা ক'ব জানা দেই শৈল্য তুমি সুন্দৰ মিছা কথা ক'ব জানা মিছা নহয় মামা মিছা নহয় ই সত্য সত্য কি শুনিলো দ্ৰোণাচাৰ্যহঁত কৌৰৱে পৰাজিত কি শুনিলো বেজাৰ কৰিলে আৰু কি হ'ব কি বেজাৰ কৰাৰ কথা কৈছা শৈল্য কি বেজাৰ কৰাৰ কথা কৈছা আজি মোৰ বুকুখনে ভাগি গ'ল চকুৰ আগতে অন্ধকাৰ দেখিছো মোক কি শুনালাহি শৈল্য মোক কি শুনালাহি ধৈৰ্য নেহেৰুৱাবা মামা তুমি অধৈৰ্য হ'লে দুৰ্যোধনক কোনে সান্তনা দিব ঠিক কৈছা শৈল্য মই অধৈৰ্য হোৱাটো অনুচিত এতিয়াও সময় আছে এতিয়াও আমাৰ শক্তি সামৰ্থ্য আছে মই এতিয়াহে বুজিব পাৰিছো ইয়াৰ ভিতৰতে কথা আছে বাৰু যাওক এইবাৰ তুমি সেনাপতি হ'ব লাগিব তুমি পাণ্ডৱক মৰমৰ চকুৰে চোৱা ভীষ্ম আৰু প্ৰিয় শিষ্য অৰ্জুনৰ গুৰু দ্ৰোণাচাৰ্য নোহোৱা তুমি শৈল্য তুমি পাৰিবা এদিনৰ ভিতৰতে পাণ্ডৱক বিনাশ কৰি কৌৰৱৰ জয় ধ্বজা উৰাব পাৰো মামা কিন্তু আৰু কোনো কিন্তু নাই তুমি সেনাপতি হ'বই লাগিব কাৰো বিশ্বাস নাই শৈল্য কাৰো বিশ্বাস নাই তুমি দুৰ্যোধনৰ মান ৰক্ষা কৰিব লাগিব কোৱা কৰিবা কৰিম মামা কৰিম অতদিনে যুদ্ধৰ গতি নিৰীক্ষণ কৰি আহিছিলোঁ আৰু নকৰোঁ সেনাপতি হৈ শুনা মামা পাণ্ডৱৰ নাম পৃথিৱীৰ পৰা মচি পেলাম তুমি পাৰিবা তুমি শৈল্য তুমি পাৰিবা কিন্তু কৰ্ণক যদি মহাৰাজে সেনাপতি কৰ্ণ কৰ্ণ কবিৰ সেইবিলাক কোনো চিন্তা নাই তুমি কৌৰৱৰ ভাবি সেনাপতি এতিয়া আগবাঢ়া মৰিখা তয়ো পতংগ তয়ো যাবি নারায়ণ নিরঞ্জন নিরাকার হরি করা দয়া মুখ প্রভু করা মুখ প্রভু মাতি
চুকা